আৰু ইয়াৰ কিন্তু ছোৱালী কিন্তু আল্টিমেট নাম পচন্দ কৰিছোঁ ধেত চলাবল চলো একচুৱেলি মই ঘৰৰ পৰা ওলাই আহোঁতে ভিডিঅ' নবনালোঁ কাৰণ মোৰ যোনটো মাউণ্টৰ যোনটো নাট থাকে ন নাটটো ক'ত হেৰাই গ'ল পাত্তা নাই চ' উইলিয়ামে লৈ দিলে চ' মই ইয়াৰ পৰা ভিডিঅ' বনাইছোঁ এতিয়া মানে মৰমী তিনিআলি বুলি কয় এডোখৰ গোগামুখ পাৰ হৈ মৰমী তিনিআলি আৰু মোৰ হাতটো মজাকৈ কাটি লৈছোঁ মোবাইল টিভি ইউজ কৰিবৰ কাৰণে আৰু লগতে কেমেৰা অফ অন কৰিবৰ কাৰণে মজা হ'বৰ কাৰণে So what's up guys, good morning and welcome back to my YouTube channel. So আজি 1 জুন and আমি মেচুকা ভিলেজ যাবৰ কাৰণে ওলালোঁ গোটেইকেইজন আগত এজন গৈছে পিছত দুজন আহিছে আগতকৈ ভালকৈ চিনাকি কৰি দিম মই কোন কোন আহিছে কি কথা তো আমি জাষ্ট এতিয়া কলাজানৰ পৰা ওলালোঁ তো আমি ডাইৰেক্ট পাচিঘাট গৈ কিনি ইলাইনেণ্ড পাৰ্মিট বনাই লওঁ তো তাৰপিছত টেনশ্যন নাই বাকী গৈ থাকোঁ কথা পাতি আছোঁ আগতকৈ ভালকৈ অ'কে গাইজ ন আমি যোনটো পাচিঘাটৰ পুলিচ চেক পইণ্ট পাই তাত পালোঁ পুলিচে এণ্ট্ৰি কৰিলে মানে আমি কিবা কি ৰুকসিং অ'কে ৰুকসিঙত ইনাৰলেণ্ড পাৰ্মিট বনালোঁ তো অলপমান দেৰি হৈ গ'ল প্ৰায় হাফ এন আৱাৰ লেট হৈ গ'ল আমাৰ পাচিঘাট পাম আৰু জাষ্ট 10 কিলোমিটাৰ 8 কিলোমিটাৰমান আছে তো পাচিঘাট পাই কিনি তাত কিবা খাই কিনি গৈ আছোঁ তো গাইজ ন আমি পাচিঘাটৰ পৰা ওলালোঁ খাই বৈ বঢ়িয়াকৈ এণ্ড এতিয়া ডাইৰেক্ট আলুত যাম আলুলৈ আছে ইয়াৰ পৰা 110 তো ইন্দ্ৰজিৎ দা বলক অ'কে বাকী আগত পাতি আছোঁ মজাকৈ এতিয়া ইয়াৰ পৰা ওলাওঁ জল্দি আমাৰ নিজৰ ডেষ্টিনেশ্যন পাব লাগে ত' সেইটো ফ'কাছ কৰিছোঁ ফাৰ্ষ্ট বাকী কথা বতৰা পিছত হ'ব আৰু ইয়াৰ কিন্তু ছোৱালী কিন্তু আল্টিমেট নাম পচন্দ কৰিছোঁ ধেত চলাবল চলো কি চালিয়া ভিউ মানে বহুত দিনৰ মূৰত এনেকুৱা ধুনীয়া চিনেৰি দেখিছোঁ বহুত দিনৰ মূৰত তো আমি এতিয়া চিধা যাব লাগিব আলো পাম বাকী এফালে গ'লে এফালে একচুৱেলি ৰয়িং ৰাস্তা আছিলে আগতে তো আগত দলংখন ভাঙি যোৱাৰ কাৰণে এতিয়া বন্ধ হৈ গ'ল তো আমি এতিয়া চিধা যাব লাগিব আলঙলৈ আছে 104 তো গৈ থাকোঁ এতিয়া ধুনীয়া চিনেৰি চাই বিন্দাছ এনজয় কৰি গৈ থাকোঁ বাকী অলপ মাজে মাজে কথা ক'ম ব্লগিং কৰিম তো গৈ থাকোঁ আৰু কি ক'ম বাকী কাৰণ বাকী ৰাস্তাৰ কথা মই নকওঁৱেই গুলি ৰাস্তা অৰুণাচলৰ ৰাস্তা গুলি ৰাস্তা ইমানে গ'লোঁ এইডোখৰ যে ব্ৰাউন কালাৰ হৈ আছে এইডোখৰ জেগাত আগতে মই এটা ভিডিঅ' বনাইছিলোঁ মানে ইয়াত আহোঁতে পাচিঘাট আহোঁতে তো বহুত ধুনীয়া হৈছিলে এতিয়াও বহুত ধুনীয়া লাগিছে এনেকৈ ভাগি এণ্ড বাকী গুলি চালিয়া তো মন চন পোৱা মজা লাগি আছে তো গৈ থাকোঁ এতিয়া বাকীকেইজন পিছত আহি আছে লাহে থেংক ইউ অ'কে বাই বাই তো গাইছ আমাৰ আজি কিমান হ'ল 210 হ'ল ন তো 210 মান আজি টোটেল ৰাইড কৰিলোঁ মানে আমাৰ অলপ সকল গ'ল মানে তো ইনাৰলেণ্ড পাৰ্মিট বনাওঁতে বাকী আমাৰ লগত কোন আছে দেখাই আছোঁ মই এতিয়ালৈকে দেখুওৱা হোৱা নাই তো দেখাই দিছোঁ তো মোৰ আছে উইলিয়াম এণ্ড সাগৰ দা ইন্দ্ৰজিৎ দাদা তো আমি ইয়াত এটা সৰু ৱাটাৰফল পাইছোঁ ইয়াত মুখ চুখ ধুই কিনি যাওঁ সৰু হয় একেবাৰে বাকী আগত গৈ আছোঁ দেখাই আছোঁ কথা পাতি আছোঁ ভালকৈ আলুলৈ আছে 17 কিলোমিটাৰ এণ্ড এতিয়া গৈ থাকোঁ আৰু বাকী কিনো ক'ম ক'বলগীয়া বিশেষ কথা নাই তো বিশেষ যদি কথা থাকে তেতিয়া কৈ দিম বাকী মই গৈ থাকোঁ এতিয়া মজাকৈ ধুনীয়াকৈ তো গাইছ অলপ অফ ৰোডিঙো হৈ গৈছে এফালে মানে ব্ৰিজ বনাই আছে চ' অলপ তলেদি আহিবলগীয়া আছে অফ ৰোডিং মানে হেভি অফ ৰোডিং কৰিব যেন পাইছোঁ
বা টন হিলিব যেন পাইছোঁ মানে টোপনি লাগি গৈছেগৈ আৰু দিনটো বাইক চলাইছিলে মানে বহুত দিন বাইক নচলোৱা ন আৰু বাইক চলালে কি হ'ব জাষ্ট এঘণ্টাৰ কাৰণে চলাওঁ বা দুঘণ্টাৰ কাৰণে চলাওঁ এনেকৈ লং জাৰ্ণি বহুত দিনৰ মূৰত কৰিছোঁ না তো ভাগৰ লাগিছে অলপ কি লেতেৰা অফৰোড মাৰি আছোঁ অথনিৰ পৰা ধুত আৰু এই মাজে মাজে ট্ৰাককেইটা আহিব ধূলিয়ে ফুটি থৈ যাব আলুলৈকে এনেকুৱা অৱস্থা আলুৰ পৰা মেচুকালে তাতকৈ বেয়া অৱস্থা হ'ব চাগে মে বি দেখো ৰ'দ দেখো ভাই क्या रोड है भाई साहब এনেই টোপনি লাগি আছে তাতে সেইবিলাক ৰাস্তা ধুত নাও আমি ইয়াৰ পৰা ওলালোঁ চাহ খাই কিনি এণ্ড আৰু 18 কিলোমিটাৰ আছে আললৈ তো আলুত গৈ কিনি ৰখি ৰেষ্ট লওঁ আজিৰ দিনটো নাজানো কিয় ইমান ভাগৰ লাগিলে কাইলৈ চাওঁ কি হয় তো কাইলৈ মেচুকা পামগৈ তাৰপিছত তাৰ নেক্সট ডে কি হয় দেখা যাওক মানে যি হয় দেখা যাওক মানে তো আহিলোঁ 4-5 দিনৰ কাৰণে মে বি বেছি হ'ব পাৰে ঐ চালা কাৰণ ইণ্ডিয়াত লৈ ঘূৰি ফুৰিছে চালা ধৈত হেডশ্বটহে দিব ডাইৰেক্ট তেৰি অথনিৰ পৰা এনেকৈ আহি আছোঁ নন ষ্টপ 3 ঘণ্টামান হ'ল ফাটি গৈছে আৰু আমনি অশান্তি লাগিছে আৰু এনেকৈ ভাল নালাগে অলপ হ'ব লাগে অফৰোড যিবা যি হৈ থাকক ইমান নন ষ্টপ হৈ থাকিলে ভাল নালাগে ৰাইডে মাৰিব মন নাযায় কাৰণে মে বি এইটোৱে মোৰ লাষ্ট ৰাইড চাগে ইয়াৰ পিছত মই আৰু ৰাইড নামাৰিম আৰু মানে কামোৰ খাইছোঁ আৰু অলৰাইট গাইজ মানে মোৰ একদম বহুত হেভি টেনশ্যন এটা হৈছিলে চ' ব্লগ নবনালোঁ মানে কথা একো নক'লোঁ চ' ভেৰি চৰি ফৰ ডেট এণ্ড মানে কি হ'ল ৰাস্তাটো বহুত বেয়া আছিলে বহুত উঠা নমা আছিলে চ' বহুত জোকাৰণি খালে বাইকখনে আৰু অলপ স্পীডতো গুচি আহিলোঁ মানে কিমান আহিম আৰু লাহে লাহে চ' বাইকো বহুত গৰম হৈ গৈছে তাৰপিছত চালোঁ ৰেডিঅ'টাৰ পৰা কুলেণ্ট লিক কৰিছে মানে যদি অভাৰফ্ল' হৈ লিক কৰিছে একো প্ৰব্লেম নাই যদি ৰেডিঅ'টাৰ মানে মোৰ ৰেডিঅ'টাৰ অলপ প্ৰব্লেম আছিলে মোৰ বনোৱা হোৱা নাই তো যদি কুলেণ্ট লিক কৰিছে একো প্ৰব্লেম নাই যদি ৰেডিঅ'টাৰ পৰা ডাইৰেক্ট লিক কৰিছে তেন্তে প্ৰব্লেম হ'ব পাৰে অলপ নহয় হেভি প্ৰব্লেমেই হ'ব তো মই ডাইৰেক্ট গৈ কিনি আলুত চাওঁগৈ প্ৰব্লেমটো কি প্ৰব্লেম হৈছে প্ৰব্লেমটো জল্দি চলিউশ্যন ওলাব লাগে তো ভাল আৰু তেতিয়া ত' মেইন কথা সেইটোৱে বেলেগ কথা নাই চ' মই ব্লগ বনোৱা হোৱা নাই ভালকৈ আজি এনেকৈ যাব কাইলৈ পৰা ভালকৈ আজি প্ৰব্লেমটো চল্ভ কৰিলে কাইলৈ পৰা মজাকৈ ব্লগ বনাম আৰু ত' গাইজ গৈ থাকোঁ এতিয়া চ' গাইজ আমি এতিয়া আলু পালোঁ ত' এইটো টেনশ্যন গ'ল আহি আলু পোৱাটো এতিয়া মেইন টেনশ্যনটো হ'ল মোৰ বাইকখনৰ টেনশ্যনটো ত' প্ৰথম হোটেল এখন লৈ লওঁ তাৰপিছত বাইকখনৰ টেনশ্যনটো মাৰিব লাগিব মেইন হ'ল কুলেনৰ যোনটো এইটো থাকে ন হাফৰটো ত' এইটো প্ৰব্লেম এইটো ঢিলা হৈ গুচি যায়